हाय हेलो नमस्कार मुझे जशवंत आपंक स्वागत कर तो पुणी गोटे सुंदर इंटरेस्टिंग अपडेट इंटरेंग अबडेट भिडेज वेलकम कर आज भिडी आई निश्चिंत इंपोर्टेंट हो इम्पोर्टा चाहिए जो बहुत पिला मन में डाउट रोचे कि भाई कि सार्वर पार्ट कोर्स फी रिफंड मिले कि अमेरें जो पार्ट कोर्स फी दौर पांच हजार टाँग गोटे कलेज आलटेड होती है फास्ट राउंड रे कि सेकेंड राउंड्रे कि थार्ड राउंड जो कौन सउंड्रे भी जो पार्ट कोर्स फी हजार टाँग दूसरे से रिफंड हेबकि তৰিফণ্ড যদি হ'ব কেমি ক'ৰ প্ৰ'চেছ ৰব সব কি আজি আপোনালোক ডিটেইলছ কৈ ঠিক আছে সুব প্লেট ডুৰু কি আমি যদি পাৰ্ট কোৰ্চ বিদ্যা যদি আমাৰ যি ইচ্ছা কলেজ যদি ন আছোঁ আমি যদি আডমিছন এইবাৰ নকৰিব তাৰ আমাৰ পাঁচ হাজাৰ টকা পলাই কি তিগাৰ্ড আজি পূৰা ভিডিঅ'টো ৰ পূৰা ভিডিঅ'টো আপোনাৰ নিশ্চিত লাভ চাই দেখোন আদি যদি আপোনাৰ কি ডাউট থাকে কমেণ্ট চকনেৰে কমেণ্ট কৰোঁ আৰু আমাৰ হোৱাটছআপ আৰু টেলিগ্ৰাম গ্ৰুপৰ লিংক আছে ডিছ্ৰিপশন্ৰ সেই যাইকেৰে আমাৰ সৈতে যদিহে যাওঁ যা আপোনাৰ ডাউট থাকিব নিশ্চিত আমি চাইবোৰ কি আপোনালোকৰ ক্লিয়াৰ কৰিব আৰু নিশ্চিত চেনেলক ছাইব কৰি যিহে যদি চেনেল নাথাকে তো ঠিক আছে আপোনাৰ

কি মোৰ মনেকৰ পাৰ্ট কোৰ্চ ফ্ল'ট কল তাৰপৰা বি মনেক তাৰ যি ইচ্ছা কলেজ টি আছিল নাই ঠিক অঁ ফাৰ্ষ্ট ৰাউণ্ড চেকেণ্ড ৰাউণ্ড থাৰ্ড ৰাউণ্ডৰ ইচ্ছা কলেজ আছিল সি ক' কৰিব তাক গোটেই উপায় অঁ ক' না সি ক' কৰিব নায আমাৰ ৰিফণ্ড মাগিব तो रिफंड रो रोसे कौन रहाँ आपको देख दूँगी पूर्व वर्ष जोटा कि आप बी आउ तेईस वर्षर जोटा कि बैश तेईस जो इयर रेमिक्र र यहाँ हूँ आप गोटे पी डी एफ जो थे कि आप रिफंड हम कि ना पार्ट कोस भी सब डिटेल्स ठीक अच्छे तो पूरा लास्ट जैसे देखु था मुझी रिफंड आपं हंड्रेड परसेंट हे मुझटा कि भावुरी मे भी होपे नहीपे कि এইটো ৰীফ আপোনৰ হণ্ড্ৰেড পাৰচেণ্ট হ'ব তো কেমি ক'ম হ'ব আপোনাক পূৰা ভিডিঅ' লাজাই দেখিব পাৰিব তো ঠিক সবু ভিডিঅ' পূৰা আপোনাক লাজাই দেখিলে সবুকি আপোনাক বুজি পাৰিব আৰু হাঁ মই কৈ ৰখুচি এই প্ৰ'চেছা আপোনৰ কেৱল আৰম্ভ হ'ব যোন ফাষ্ট ৰাউণ্ড চেকেণ্ড ৰাউণ্ড

দেখুন কোথাও দ ক্যাণিডেট হু হ্যাভ ডিপোজিটেড দার্ড কোর্স ফি ফর দি আড্মিশন ইন্টু ডিফরে নর্িং কোর্সেস ফর দি একাডেমিক সেকশন বট নট রিপোর্টেড আট দ আলটেড ইনস্টিট্যুশন উইদিন দ স্ট্রিপল টাইম ইজ আটাস বিলো তো সে আসিছি যে পার্ট কোর্স বিদান কিন্তু যেটি কি রহিলা আডমিশন করা রিপোর্ট করা রিপোর্ট করে না ঠিক আছে তো দেখবা দেন তাপরে দেখুন ইন পর্শুর টু গভর্নমেন্ট প্রোস্পেক্টস ভাইন ভাইড নম্বর এত ডেটেড এত অন্ডর স্টেপ সিক্স পব্লিকেসন অফ আলোটেড লিস্ট আন্ড ডিপোজিটেড অফ পার্ট কোর্স বি সিরিয়াল নম্বর তিন ইফ হে কেডেট লিভ্ছ দ কোৰ্চ আফ্টৰ টেকিং এডমিশ্যন বট বিফৰ দি কম্প্লিছন কম্প্লিছন কাউনচেলিং দেন নাইণ্টি পৰচেণ্ট অফ দি ডিপ'জিটেড ফিজ ছালি ৰিফণ্ডেড আণ্ড টেন পৰচেণ্ট ছি ৰিটৰ্ণ আজেচ ফি তো মোক ক' কৰি আপোনাক যোন ৰিফ মিলিব দেখোন কেতিকি মিলিবা মিলিবি আপোনাক কয়ি কেতিয়াবা মিলিব আপোনাক ৰিফণ্ড দেখোন মনে এই সমস্ত মিলিব নেকি সমস্ত কয়ে হাঁ আমি এ কলেজ কু দোঁ আমি নেক্সট কলেজ আলেজ পালোঁ সেই নাই মই আপোনাক পূৰা প্ৰপৰ কওঁ শুনো মনেকৰ গোটেই পিলাৰ এক নম্বৰ অঁ এছ চি বি দুই নম্বরের অন না এমকে জি কি ভীমসার যা বি থাকে গোটে আপনার এক্সাম্পল কেউ তো এমকে সি জি অুই নম্বরের সে পিলাটি কোণ কলা না এসিবি চাহুদা তার মনে কর এমকে সি জি আসিলা ঠিক আছে এমকে সি জি আসিলা ফার্স্ট আলটমেন্টে কি সেকেন্ড আলটমেন্টের কি থার্ড আলোটমেটে মনে কর ফার্স্ট আলটমেন্ট কথা কেছি তো এমকে সি জি আসিলা সি কোণ কলা না এমকে সিজি যে পট কোর্স ফিটি তা দেলা পার্ট কোর্স ফি দি কোণ কলা ফ্লোট কলা এসি বি যেহেতু তার ইচ্ছা আছি তো ফ্লোট কাল ফ্লোট্র মনে কর সেকেন্ড রউন্ড্রে

ঠিক অঁ মনেক এব ফাৰ্ষ্ট আলটমেণ্ট গোটেই পিলাৰ প্ৰাইভেট ইনষ্টিটিউচন আছিল ঠিক অঁ যদি সি ফ্ল' কৰি যদি সেই পাৰ্ট কোৰ্চ বি ফ্ল'ট কাল তাৰ মনেক চকেণ্ড ৰাউণ্ডে উপৰ কলেজ আচিব উপৰ কলেজ আচিবাৰ চানস অট্ট আচিবৰ কলেজ আচিবাৰ চানস অ আচিলা নাই যদি ন আছিলে সেই প্ৰাইভেট কলেজে হণ্ড্ৰেড পৰচেণ্ট বঢ়ি পাৰিব বুজিহেছোঁ ত এইভাৱে হি হ'ব আৰু তাক পাৰ্ট কৰ্চিপ দাব পাৰিব নাই আৰু যদি এ চি বি আচিলা সেই এচিব হি এডমিছন কৰিব আৰু এই প্ৰাইভেটা বি ৰব নাই বুজি হ'ব মোৰ কথা পূৰা টিকে ভালচে বুজি ওনেছে বুজি আপোনাৰ নিশ্চিন্ত বুজি পাৰিব ঠিক আছে আমি এব এই পইণ্টটো আচিব ক'ম ক'লা না যদি গোটে ক্যাডিডেট কোণ কল্যাঁ ইফ এ ক্যাডিডেট লিভ দ কোর্স যদি জন ক্যাডিডেট কোর্স অধারু ছাড়ুচি অধার মি বিফোর দি অফ কৌনসেলেং কৌনসেলেং মতলব যে টোটাল আপনার আডমিশন করা যা প্রোসেস সবুকি প্রোসেস কৌনসেংর লাস্ট প্রোসেস যা যদি নকুচি মনে কর মো আপনার একজাম্পলি মনে কর ফার্স্ট রাউন্ডে গোটে পিলা পাইছি গোটে প্রাইভেট ইনস্টিট্যুস ঠিক আছে বুঝিপার এক নম্বরে গোটে দুই নম্বরে দিয়েছি কোণ দুই নম্বর দিচ্ছি গোটে প্রাইভেট ইনস্টিট্যুশন সি কলা না এক দুই নম্বরের পাইলা প্রাইভেট ইনস্টিটিউশন যেটা ফার্স্ট রাউন্ডে পাই যাই ঠিক আছে তো তার ইচ্ছা গভর্নমেন্ট ইনস্টিটিউশন তো সি কোণ কলা না ডি ডরি কি কোণ কলা না পার্ট কোর্স ফিটা দেলা বুঝি হচ্ছে তো পার্ট কোর্স ফিটা দেলা পাৰ্ট কোৰ্চ বি দিলেপেৰে ফ্ল'ট অপচন চুজ কালে মোৰ গভৰ্ণমেণ্ট আছে কিন্তু তাৰ চকেণ্ড ৰাউণ্ডৰে গভৰ্ণমেণ্ট আছিলা নাই সেই প্ৰাইভেট আছিলা থাৰ্ড ৰাউণ্ডে বি সেই প্ৰাইভেট আছিলা তাৰি কণ ক'লা সি মনকৰা ভাবিছে যদি মোৰ প্ৰাইভেটে নহয় মই পঢ়িবি নাইহি ৰিফণ্ড পাই যি মানে ক' কলেজমিছন কৰিবি তোমাক সেই পিলাটি কণ ক'ল ন যিহেতু তাৰ লাষ্ট যায় প্ৰাইভেট আহিলা উপৰ কলেজ গভমেণ্ট আছিল সেই প্ৰাইভেটে মনেক পঢ়িব চাহু নাই তাৰ কৰিব ন এই যাৰ্ট পাৰ্ট কোৰ্চ পি কু ক্লেইম কৰি পাৰিব কাৰণ সি ক'ঠি বি যাইকিৰি আডমিছন কৰি নাহ বুজি হ'ল যি আলটেড হৈছি মোৰ কথা কওঁ যে প্ৰাইভেট আলটেড হৈছিল যি ইনষ্টিটিউচন সি আডমিছন কৰে তাৰ আছে সেই পাৰ্ট কোৰ্চ বিচাৰিছে কিন্তু সেই আডমিছন কৰে বুজি পাৰি মোৰ কথা সেই ৰিটৰ্ণ মিলিব আপোনাৰ ভাবিব নেকি কি মই এটি প্ৰাইভেট্ৰেইছি প্ৰাইভেটে আডমিছন কৰি দিবি কিন্তু মতে ৰিফ মিলিবৰ কলেজ পালি নে সেই হ'ব নেকি যদি আপোন দুই হাজাৰ তেইছ আছোৰে গভমেণ্ট থ্ৰ'ৰু কোনবিট কি কোনমেণ্ট ইনষ্টটিউচন আডমিছন নকৰিলে আও কিন্তু পাৰ্ট কোৰ্চ বি দেখোন আও গোটেই আপোনালোক আল'টেড হৈ যোন ইনষ্টিটিউচন সেই আডমিছন কৰি নাহ'লে আপোনাক এইযোৰ ৰিফণ্ড কেতিয়া মিলিব দেখোন আপোনাৰ পাৰ্ট কোৰ্চ বি কেতে পাঁচ হাজাৰ পাঁচ হাজাৰৰ টেন পৰচেণ্ট কটিব অৰ্থাৎ আপোনাৰ পাঁচশ টকা মাইনছ হ'ব তাৰমানে আপোনাক চাৰি হাজাৰ পাঁচশ টকা বৰ্তমান ৰিফণ্ড মিলিব বুজিহেঁতে ভাবুজি নিশ্চিত বুজি পাৰিব কিন্তু আপোনালোকৰ যোন সব লিষ্ট অঁ বা পাৰ্ট কোৰ্চ তাৰিখ ফালন ৰখা পাৰিবি হাতকে নে সি তাই তুমি গোটেই ফৰ্ম ফিল্প কৰিব পাৰিব এইস ৱেবাইট্ৰ আচিব ঠিক আছে মই আপোনাক ধীৰে ধীৰে অপডেট কৰিবি যা মোক অপডেট পাবি এইটা যুঁজু বহুত পিলে ডাউট থাকে মই ভাবিলি কি আপোনালোকৰ নিশ্চিন্ত ডাউট ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰি ত ভিডিঅ'টো বহুত পৰিমাণে চেয়াৰ কৰোঁ দেখোন দিলে এনি কাণ্ডিডেটছ আজ ফৰ দ লিষ্ট ইফ ৰিকুৱাৰ্ছ ৰিফণ্ড অফ পাৰ্ট কোৰ্ড পিজ ফৰ নন ৰপৰ্ট আট দূচন চা অপলোড দ আকাউণ্ট ডিটেইলছ দৰ ওন নিজৰ হ' বা পেৰেণ্টৰ হ' দে ইন দ আপ্লিকাণ্ট লগ ইন পেজ অন অৱাৰ বিফ'ৰ এতিয়া কিটিছ আপোন মানুহ ক' কা ন যদি আপোনালোকৰ পাৰ্ট কোৰ্চ বি ৰিটৰ্ণ দৰকাৰ থাকে আপোনাৰ আপোনৰ নিজৰ আকাউণ্ট ডিটেলছ বা সব কিছু ডিটেলছক ফিল অপ কৰি আপোনাক কণ কৰি পাৰিব না ৰিফ নিপাৰিব বুজি হ'ব ৰিফণ্ডৰ প্ৰ'চেছ হ'ল এইটা আপোনাক যা যদি কিছু ইনষ্টিট্যুচন মই যোন কৈলি আলটেড ইনষ্টিটিউচন বা ট'টাল দুই হাজাৰ তেইছ চৌবিশ পৰাই যদি তুমি ক' কৰ দজ কাউনচেলিং থ্ৰোৰে আডমিছন কৰো নাহ আডমিশন কেউঠিবি করু না তাহালে আর্ এলিজিবল টু গেট দ রিফন্ড বুঝি হচ্ছি তো যে সব লিস দেখুন ইয়ে সব প্রিভিয় ইয়র পিল যেটা কি সমস্ত সব কোর্স রিক এনএম জিএনএম বা আপনার বেশি বেশি সবু কোর্সর দিয়েছি যে কোণ করছেন না

ৰফণ্ড মানে ক'ৰবাত আডমিছন কৰি নাহি কিন্তু পাৰ্ট কোৰ্চ বিদ্যা ঠিক আছে তাৰ সবু লিষ্ট ট্ৰাঞ্জাকশন নম্বৰ তাৰ বাপা না মা এই সবু কি ৰেষ্ট্ৰেচন নম্বৰ সবু দিছে ঠিক অঁ নিশ্চিত বুজি পাৰিব আপোনাৰ মই যা কয় চেষ্টা কৰু নিশ্চিন্ত আপোনাৰ এইভাৱে ভাৱে কৰি পাৰিব যিমান কি ডুৰু কি পাৰ্ট কোৰ্চ বি ৰীফ হ'ব কি নাই মই আপোনাক নিশ্চিন্ত ভাবুচি আশ্বাস লাগি থাকিব আৰু হ' যদি কিছু ডাউট থাকে কমেণ্ট চেচনলৈ কমেণ্ট কৰোঁ আও নিশ্চিত ভিডিঅ'টো আপোনাৰ সাংস্কৃতি সব গ্ৰুপে ভিডিঅ'টো সেয়াৰ কৰিবে আও যদি কিছু ন বুজি পাৰি মই আপোনালোক আক্স ভিডিঅ' যদি যা আপোনালোকৰ ডাউট থাকে কমেণ্ট ছেকশ্যন কমেণ্ট কৰোঁ সেই ৰিগাৰ্ডিং ভিডিঅ' আপোনালোকে নি আছিবি তিক আছে আজিপৰাই এতিয়া অপডেট নেক্সট দেখা হ'ব আগে মই গোটেই ইণ্টাৰেষ্ট অপডেট ভিডিঅ' সৈতে আজিপৰাই ৰি জয় জগন্নাথ